মামা আসসালামু আলাইকুম ওয়া আলাইকুম সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু কি করি আছ রাতিপা রাতিপা মা তুমি কালি কুঁহিয়াৰ ৰস খাই বেয়া কৰিছা তুমি সেইটো গম পাইছা ন মালাইটো ৰাতিপা দেখা লগে লগে একো ডাইটিং চাইটিং কৰিবলৈ মন নাযায় কিয় বা এনেকুৱা হয় বুজি নাপাওঁ কিবা এটা মটিভেশ্যন লাগে বা মোক মোক কিবা এটা মটিভেশ্যন লাগে খিনাব কাৰণে এনেকুৱা মটিভেশ্যনে পোৱা নাই কিয় বুজিছা নে নাই কি মাৰ কথাও না মোটিভেশন দিছে মোক কি কৈছা ৰাতিপুৱা তুমি শুই উঠাৰ আগতে মই চাহ খাই দিম মালাই দি নাই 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 মালাই তোমাৰ ডায়েবেটিছ কেনে বেয়া তুমি নাজানা বেয়াটোতো সব হয় সব বস্তুৱে বেয়া নাই ডায়েবেটিছ কেনে বেয়া সব বস্তু খাব বিচাৰে যোনটো ডায়েবেটিছ কেনে বেয়া সব খাবলে বিচাৰে মানে কি কব আৰু ডায়েবেটিছ বাঢ়িলে একো চিন্তা নাই কে আহি বলা আজি তুমি কি খাবা তোমাক খাই দিম আজি খোৱাইছ কি আছে আজি তোমাৰ ইচ্ছা মোক খোৱাইছ নাই কে চেনি বস্তু খোৱা আচ্ছা পোলাও আৰু মটন কালি ৰাতি মামাক কলো আৰু পোলাও এসপ্তাহ নিৰামিষ খোৱালো জলাকৈ মটন তৰকাৰী আৰু পোলাও তোমাৰ খোৱাইছ ঠিক আছে তুমি তোমাৰ তৰকাৰীটো মানে একদম মানে মটনটো সৰু সৰু পিচ কৰি পেলাই আলুটো সৰু সৰু পিচ কৰি পেলাই অকণমান জ্বলা কৰি বনাবলৈ দিছোঁ তুমি সৰু সৰু পিচ কৰি আনিবা পাপাৰ কাৰণে এক্সট্ৰা আনিবা এক্সট্ৰা বনাই দিম মই বনাম পাপাৰ কাৰণে ঠিক আছে আৰু আমি সাকসেস হলো আমি এক সপ্তাহ নিৰামিষ খাইছো না মাছ মাংস ইদৰ পৰা এতিয়া কিমান দিন 15 দিন মানে হৈ গ'ল না তাৰ মাজত খাইছিল উঠো উঠনা নেই হে কিয় আজ তো স্কুল নেই হে আজ সানডে হে আজ পুরা সোয়েগা নেই নেই সোনা হ্যাঁ উঠ যাও চলো নাস্তা কর লেগা শাম কো উঠ যায়গা আভি সোয়েগা পর নেই উঠনে সে হামলোগ ঘুমনে যায়গা না অভি গুয়াহাটি মে নেই বাজার মে যায়গা পুরা বরুখন এনিকা জোরকে বরুখন দিছে বরুখন তো এই সাইডৰ পৰা পৰিছে এই সাইডৰ পৰা পৰা নাইকিয়া আৰু গুতে বারেন্দা ভিজাই দিছে ঝাড়ু মার দেগা আচ্ছা ঠিক হ্যাঁ এয়া পাপায় সাফা কৰি দিবলৈ দিছে হাম কৰতা হে হ্যাঁ পাপা বলা কাঠু কিটা আপন ঝাড়ি ঝুড়ি আপন মেলি থৈ আহো ইয়া কো লৈ যাম নেকি বলা আই আই ঐ কাহা যা রে বদমাশি কৰ ৰা না এটা কাম কৰা তুমি মোবাইলটো ধৰা মই কাপোৰ মেলু তুমি ভিডিও কৰা হি মাকৰ হেল্প কৰে কাপোৰ নুধুলে হ'ব নেকি চব জমা হৈ আছে মেচিনত তিনিদিনৰ কাপোৰ জমা হৈ আছে মেচিনত তাই অহালৈকে আমাৰ কাপোৰ ধোৱা হৈয়ে যাব আৰু আৰু আছে তাই অহালৈকে ওলাব তাই মংগলবাৰৰ পৰাহে আহিব বা ধুনীয়াকৈ কাপোৰ মেলিব শিকিছা দেখোন তুমি মই বন্দেও আমাক হেল্প কৰে মই বন্দো বদমাছ আমি ওপৰত আহিলে সিও আহি যায় ফিসল যায়গা আজ আমার হাত পাকড়ো নেই ফিসলেগা হ্যাঁ মাই বোন উপর আহিলে বলে খালি বদমাসি করা তুমি কালা দাই ফোন উঠোয়া নাই নাই উঠোয়া মই যাও স্কুল তেলু ভরবা কালি পরা স্কুল আছে হ্যাঁ হ্যাঁ তেলু ভরায় না আর হেদি বুস্তু লয় হা কোন বাজার হাত করি হা পয়সা অল গুলাই না ঠিক আছে দিয়া হেনাখন মাইবন্দক আনি থাকুতে মোর স্কুটি তেল শেষ হয়ে গেল আর মাইবন্দক মই স্কুটিত বহাই পেলাই খোজকঢ়াই লৈ আনি আছিলো মানে এনেকুৱা গতি হৈছে মই গমেই পোৱা নাই কি স্কুটিত তেল শেষ হৈ গ'ল এতিয়া মই তেল ডিপুলৈকে যাব লাগিব স্কুটিটো ঠেলি ঠেলি মাক কৈছোঁ মই মই বটলত ভৰাই পেলাই আনো মায়ে কৈছে নাই সেনেকুৱা তেল নালাগে ফুল টেংকি কৰা এবাৰ কিয় কাৰণে গমেই নোপোৱা তুমি কেতিয়া শেষ হৈ যায় আৰু মাৰ মাতে মূলত লাগি আছে মাৰ মাতো যাব বোলে মা ঠেলিব পাৰিবানে চিয়'ৰ এই আপটোত ঠেলিব লাগিব জোৰ লগাই আচ্ছা ঠিক আছে নেই লেকে যায়গা তুমি হাম স্কুটি মে তেল ভাড়াকে আয়েগা তুমি লৈকে যায়গা মই এবাৰ নিজে ট্ৰাই কৰোঁ পাৰোনে নাই হা চাওঁ হা
ফাইনালি উপরলকে ঠেলিলো প্রিয়া মামা বাই বাই স্কুটি লো জেনে টেনে আহিলু এটা ফুল ট্যাঙ্কি করিলো ভরাই পলা যাও মিসাত বাজার কেটেমান করিলো এয়া 460 রুপিস দিব লাগিব 460 হে ফুল ট্যাঙ্কি হইছে গই এয়া মাটনৰ দোকানত আহি গলো ভালটো আছে ভাল অ দিদক নাই কেজি এয়া লৈ ললু খাসি খাসি লোয়া হৈ গল এয়া আহি গলো পিয়াজ আৰু আলু লব কানে ভাল ভাল পিয়াজ বাছি দিব লাগে এয়া পিয়াজ আৰু আলু 2 কিলো 2 কিলো লৈ ললু আঙ্কেল লক মায়ে কৈছিলে গাখীৰ লব কানে তেহে গাখীৰ লৈ বলা আহি গলো সেৱে বনাব বলে মায়ে আ গিয়া হাম আ গিয়া ললিপপ নি লায়া চিপস লায়া আ যা যা বাহার আ দাও গেট খোল দো মামা আ মোর মামা আ গই মে মা কি বনাইছ সোয়া আচ্ছা মায়ে কি বনাইছে চাও এফলে পোলাও বনাইছে এফলে কি বিলাহী তো আৰু এফালে পিয়াজ কাটি থৈছে এটা খাসি মাংস আনিছো খাসি মাংসটো কাটি বনাব মায়ে অলপমান হৰু হৰু কৰি দিয়া অ দিয়া হৰু হৰু কৰি দিও ঠিক আছে সিনা মাংস যে হেতু কানে হেনিকুৱা এয়া চাওক সৰা এটা আমাৰ ৰুমৰ ভিতৰত হুমাই গল অ হই উলাবলে পাৰ নাই বেছৰাটো নিচে আয়ো মাইনাটো নামো নামো নিচে নামো তলত নামি যোৱা এয়া মাংস কিটা মায়ে কৈছে অকমান হৰু হৰু পিচ কৰি দিব কানে আৰু এ দেখিছেন নাই যোনটো ডাউটো মই ভাঙি দিছিলোঁ হে ডাউটো দিয়ে মই এক টুকুৰা কৰি দিম মানে এটাটা পিচ কৰি দিম ষ্টাৰ্ট কৰো মোৰ বারেণ্ডা লৈ পেলা আৰু পাপা চাই পিলিয়া পিয়া চাই আচ্ছা পাপাই চাহ খালে এয়া মই বারেণ্ডা মুচি দিলোঁ আৰু পাপাই মায়ে পাপাক কুলকুলি কৰাই দি আছে এতিয়া মই ভিতৰ ৰুমৰ ফালে যাওঁ মুচিবলৈ আৰু মায়ে বাদে চাইছে নাই খালি ঘৰ বেছি জিল কৰি থাকে এতিয়া কাৰ্টুনৰ ভিতৰত সোমাই পেলাই নাচিব এতিয়া মই যাওঁ ভিতৰ ৰুমকেইটা মুচু জলদি জলদি আৰু চৰাইটো গ'ল নে নাই আচ্ছা চৰাইটো নাই কিয়া মানে চৰাইটো গুচি গ'ল এয়া মাইবান ৰেডি হৈ গ'ল গা ধুৱাই কাপোৰ পিন্ধাই দিলোঁ হাই কি খবৰ কি হৈছে দাড়ি চাড়ি হা এনেকুৱা দাড়ি যে আহি পাই গ'ল আৰু এইকেইটা দাড়ি ইমান কেলে বাঢ়িছে হাই সীমা মামি আহি পালে ইমান দেৰি হ'ল যে তহতক দেখি বেছি ফুটি হৈছে মায়ে পঠাইছে তৰকাৰীটোত পানী আছে নে নাই বেছি চাবলে অ পানীটোতো আছে অকমান শুকুৱাই দিওঁ এইফালে চাওক মামা বহি মোবাইল চাই আছে আৰু এইফালে চাহিনে মাইবান্দৰ লগত খেলি আছে আৰু এইফালে চবে আড্ডা মাৰি আছে মা তৰকাৰীত পানী আছে অ উঠাই দিছো এয়া পোলাও উলাই দিওঁ চবৰ কাৰণে একেবাৰে চবৰ কাৰণে উলাই দিওঁ ন অ ইয়াৰ পৰা পানী পানী লৈ ল'ব একেবাৰে উলাই দিয়াতে অ আৰু বিলাহী ইয়াত দি দিলোঁ তাৰ তৰকাৰী বিলাহী চাটনি হ্যাঁ ঘৰৰ বিলাহী হ্যাঁ ঘৰৰ বিলাহী অলপ দিন খাম আৰু যেতিয়া লোকে শেষ নহয় শেষ হোৱাৰ পিছত আৰু শেষ শেষ বিলাহী খাব লাগিব পোলাও চাউলটো ভাল নহয় জাননে কিয় এবাৰ ডাঙৰ ডাঙৰ কিয় বা নতুন চাউল কিন্তু ধুনীয়া গোন্ধটো ধুনীয়া আহিছে এয়া চবৰ কাৰণে ওলাই দিলোঁ আৰু এইটো পাপাৰ কাৰণে লৈ আনিলোঁ খোৱাবলৈ পাপাক খুৱাই দিওঁ আগত মই আহোঁতে আহোঁতে দেখা পালোঁ গোটেইকেইটা খাই উঠিয়ে গ'ল মামা খালে নে নাই ভাল লাগিছে থেংক ইউ আৰু এইফালে চাহিনে নিজৰ ডিউটি কৰোঁতে কৰি আছে মানে কি ডিউটি কৰি আছা মাইমানক খুৱাই আছা খুৱাই থাকা তই খালি এয়া আমি গোটেইকেইটা ওপৰত আহিছোঁ গোটেইকেইটা মানে মাইবান্দ আহিছে মই আহিছোঁ আৰু মোৰ আম্মা আহিছে কাপোৰকেইটা চব লৈ আছোঁ আৰু কি ধুনীয়াকৈ কাপোৰবিলাক শুকাইছে চাইছেনে নাই ৰ'দটো ইমান দিছে আমকেইটা যে কিনি কেতিয়া পকিব গমেই নাপাওঁ আৰু আম পকিলে আম খাবলৈ পাম মজা মজা বিৰাট মিঠা আম হয় থু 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 নজৰ লাগি যাব মাইবান আপোনাৰ গাড়ী খাটাৰা গাড়ী হৈ গেয়া হে চলতা হে চলাও তো ও বা চল ৰহা হে মাইবান हमारा कपड़ा लेना हो गया आ जाओ इधर इधर आ जा इधर बदमाशी से ऐसे ना पानी थे खुसकारी खुसकारी आ हिबो आओ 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 एया जुना भाई से माइवांडक पढ़ाबो कने और माइवांडर एक मुखन सबो दे एने होले इमान आवाज उलाई थके इते आवाज न उलाबो तार मुखे दी आली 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 बा जोर से बोलो हां এয়া চাওক লাহে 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 এংগেলটো চেঞ্জ হৈ হৈ গৈ আছে
प्रथम फ्रंट साइड आसे इतना बैक साइड हो गल क्या हुआ पढ़ने का मन नहीं कर रहा है नींद आ रहा है फिर भी पढ़ना है नहीं तो जुनाब गाली देगा ना गुस्सा करेगा उधर घूमो हाँ हाय बंद करो मोबाइल मोबाइल बंद करो पॉज करो जुनाब पढ़ाने का टाइम में क्या आ रहा था तुमको क्या आ रहा था जुनाब पढ़ाने का टाइम में नींद आ रहा था तो क्या आ रहा था प्यास आ रहा था अभी चलो सोएगा सब लोग सो रहा है हम लोग भी सोएगा चलो और रूम में सोएगा चलो थोड़ा सुला देगा चलो अफगानिस्तान मैं इनका ट्रेडिशनल डांस है अपना सर्चो करे यूट्यूब तो हेनेकवा सभी भिडिओ सी रुमाल तो पुआ तो ना सीट कारण गामोसा टुकड़ा दी पे एने नाचि नाचि देखा आसे चलो हो गया बहुत डांस हो गया कुमुरा छिंगे मामी आहिले बारीत खाओ अरे जलकिया लै जाओक ना जलकिया कटेमान हाँ कटेमान जलकिया लै ला मजा लगे जलकिया क्या ज्ला आसे बहुत ज्ला आमार बाइदो इतना टुपनी पा उठी से शुबले तुम जेठा घर हाँ डांगर जनी कई शुए आम बेगेना क्या चाहसे ना सीमामी सीया लगे कि बेसि डांगर ना एक हाथ है एक हाथ बोले हाँ बिराट मजा खा पेला कि लगे खाली कुमुरा और जलकिया लावा पुचका नहब यू के हब नारे खा खा तहते नी आएगा हम नी आएगा हम हमको पकड़ के लेके जाओ ओहो मो बच्चा आ मुख धरी लै जा दे पकड़ो आप खाया है हाँ खाले सीमा मम्मी टेस्टी आ चलो चलो सब खाई के लगे ए माइबंड टिफिन कारण क्या कभी लबले गलो दुकानते मैं और हेरी माइ शाहीन और स्कूटीते आल्ला शाहीन की आल्ला बरफ पड़े गोटेक बाहर गो बरफ सबे माइबान देखो देखो वाक निदी खा दी ना सौसन गाइज इन बरखुण पड़े और इन बरफ पड़े एया सब बरफ है एया सब बरफ बगा बगा गुटेक रखी रखी बरफ चाहे एबार जेठारक ठीक से मरम कर बाय सबो फिर मिलेंगे ओके दे जाओ ना जाओ बाय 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 शाहीन बाय जेठुए को बाय बाय दी दिसे ठीक है दे बाय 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 चमक चमक तेरी बोझू बोझू ने बोलाया।